নমস্কাৰ সুপ্ৰভাত আপুনি সাবলৈ আৰম্ভ কৰিছে গুড মৰ্নিং 18 মক্ৰিপাঞ্চল প্ৰাসপংখে আৰম্ভণিতে এক বিগ ব্ৰেকিং নিউজ অন্ধ্ৰপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী এন চন্দ্ৰবাবু নাইডুক কৰা হৈছে গ্ৰেপ্তাৰ টিডিপি নেতা চন্দ্ৰবাবু নাইডুক গ্ৰেপ্তাৰ কৰা হৈছে 317 কোটি টকাৰ কেলেংকাৰীত গ্ৰেপ্তাৰ হৈছে নাইডু স্কিল ডেভেলপমেণ্ট কেলেংকাৰীত নাইডুক কৰা হৈছে গ্ৰেপ্তাৰ বিজয়ৱাড়া কাৰাগাৰলৈ নিয়া হৈছে চন্দ্ৰবাবু নাইডুক কেলেংকাৰীৰ এক নম্বৰ অভিযুক্ত চন্দ্ৰবাবু নাইডু আইপিসি আৰু দুৰ্নীতি প্ৰতিৰোধী আইনৰ অধীনত কৰা হৈছে চন্দ্ৰবাবু নাইডুক গ্ৰেপ্তাৰ চিআইডিয়ে পূৰ্বে নাইডুলৈ জাননী প্ৰেৰণ কৰিছিল গ্ৰেপ্তাৰৰ পিছত নাইডুৰ সমৰ্থক আৰু আৰক্ষীৰ মাজত হতাহতিৰো সৃষ্টি হৈছে আমি আপোনাক এই মুহূৰ্তত ডাঙৰ খবৰ জনাবলৈ চেষ্টা কৰিছো প্ৰাক্তন মুখ্যমন্ত্ৰী তামিলনাডুৰ আৰু টিডিপিৰ নেতা মুখ্যমন্ত্ৰীগৰাকীক প্ৰাক্তন চন্দ্ৰবাবু নাইডুক গ্ৰেপ্তাৰ কৰাৰ খবৰ আহিছে 317 কোটি টকাৰ কেলেংকাৰীত গ্ৰেপ্তাৰ কৰা হৈছে পুৱতি নিশা তিনি বজাত ইতিমধ্যে তেখেতক গ্ৰেপ্তাৰ কৰিবলৈ যোৱা হৈছিল কিন্তু তেওঁৰ বিশেষ দেহৰক্ষীয়ে তাৰ পৰা তেওঁলোকক যাবলৈ দিয়া হৈছিল 5:30 বজাৰ লগে লগে তেওঁলোকে গৈ তাত ভিতৰত প্ৰৱেশ কৰিছিল আৰু 5:30 বজাত তেখেতক তললৈ নমাই অনা হৈছিল তেখেতে ইয়াৰ বিষয়ে সোধা পোছা কৰাৰ পাছত তেখেতক গ্ৰেপ্তাৰ কৰা হৈছে স্কিল ডেভেলপমেণ্ট কেলেংকাৰীত নাইডুক কৰা হৈছে গ্ৰেপ্তাৰ তেলেগু দেশম পাৰ্টিৰ এগৰাকী হৈছে সভাপতি বিজয়ৱাড়া কাৰাগাৰলৈ তাৰ পাছত পৰৱৰ্তী সময়ত তেখেতক লৈ যোৱা হৈছে কেলেংকাৰীৰ এক নম্বৰ অভিযুক্ত চন্দ্ৰবাবু নাইডু আই পি চি আৰু দুৰ্নীতি প্ৰতিৰোধী আইনৰ অধীনত তেখেতক কৰা হৈছে গ্ৰেপ্তাৰ তেখেতক আই পি চি ধাৰা 128 166 167 418 420 465 468 471 409 201 109 আৰু 34 and 37 আই পি চি ধাৰাত তেখেতক ইতিমধ্যে কৰাপশ্যন এক্ট 1988ৰ গ্ৰেপ্তাৰ কৰা হৈছে আৰু ইয়াৰ পাছতে তেখেতৰ সমৰ্থক আৰু আৰক্ষীৰ মাজত খণ্ডযুদ্ধৰ সৃষ্টি হৈছে অৰিয়াৰীৰ সৃষ্টি হৈছে ডাঙৰ বহল ৰাজনৈতিক প্ৰেক্ষাপটৰ এক ডাঙৰ খবৰ এই মুহূৰ্তত টিডিপি নেতা চন্দ্ৰবাবু নাইডুক গ্ৰেপ্তাৰ কৰা হৈছে প্ৰাক্তন মুখ্যমন্ত্ৰী তেখেতে অন্ধ্ৰপ্ৰদেশৰ ইতিমধ্যে স্কিল ডেভেলপমেণ্ট কেলেংকাৰীত গ্ৰেপ্তাৰ কৰা হৈছে তেখেতক অন্ধ্ৰপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী আছিল এন চন্দ্ৰবাবু তেলেগু দেশম পাৰ্টিৰ নেতা চন্দ্ৰবাবু নাইডুক গ্ৰেপ্তাৰ কৰাৰ পাছতে এতিয়া ৰাজনৈতিক মহলত সৰ্বত্ৰ চৰ্চা 317 কোটি টকাৰ কেলেংকাৰীত গ্ৰেপ্তাৰ হৈছে নাইডু বিজয়ৱাড়া কাৰাগাৰলৈ পৰৱৰ্তী সময়ত তেখেতক লৈ যোৱা হৈছে কেলেংকাৰীৰ এক নম্বৰ অভিযুক্ত চন্দ্ৰবাবু নাইডুক চিআইডিয়ে পূৰ্বেও বহুবাৰ নাইডুলৈ জাননী জাৰি কৰিছিল আৰু গ্ৰেপ্তাৰ কৰা হ'ল পৰৱৰ্তী সময়ত 3 বজাতে তেখেতক গ্ৰেপ্তাৰ কৰিবলৈ যোৱা হৈছিল কিন্তু 5:30 মিনিটত তেখেতক গ্ৰেপ্তাৰ কৰা হ'ল পৰৱৰ্তী সময়ত আৰু তাৰ পাছতে সমৰ্থক আৰু আৰক্ষীৰ মাজত হতাহতৰ সৃষ্টি হয়